নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ এটি ভিডিঅ' আগবঢ়াবলৈ লৈছোঁ আৰু এই ভিডিঅ'টোত টেলিপ্ৰাইম ছফ্টৱেৰটো কেনেদৰে আপোনালোকে ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰিব আৰু ইয়াক কেনেদৰে ইনষ্টল কৰিব আৰু ইয়াক ইনষ্টল কৰি আপোনালোকে কেনেদৰে টেলিত কাম কৰিব সেয়া আপোনালোকে চাই থাকক। ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব। সুন্দৰকৈ দেখুৱাম কেনেদৰে আপোনালোকে নেটৰ পৰা ডাউনলোড কৰিব। পোনপ্ৰথমে যিকোনো এটা ব্ৰাউজাৰলৈকে যাব আৰু ব্ৰাউজাৰত অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে টেলি সলিউশ্যন প্ৰাইভেট লিমিটেড বুলি পেলাই টাইপ কৰি ল'ব। টেলি সলিউশ্যন প্ৰাইভেট লিমিটেড। তাৰপিছত আপোনালোকে এণ্টাৰ মাৰি দিব। এণ্টাৰ মাৰি দিয়াৰ পিছত ইয়াৰে যিটো স্ক্ৰীনত প্ৰথম লিংক আহিছে সেই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। প্ৰথম লিংকটোত ক্লিক কৰাৰ পিছত এনেদৰে এখন স্ক্ৰীন আহিব আৰু ইয়াত আপোনালোকে ওপৰত যাব, ডাউনলোড অপশ্যন এটা আছে, ওপৰত চাব এয়া ডাউনলোড অপশ্যন, তাতে আপোনালোকে ক্লিক কৰি দিব। আৰু যেতিয়া সেই ডাউনলোড অপশ্যনটোত ক্লিক কৰি দিব তাৰপিছত এখন স্ক্ৰীন ওলাব আৰু এই স্ক্ৰীনখনত টেলিপ্ৰাইম ৰিলিজ 4.1 এই বুলি দিয়া আছে। ইয়াতে তলত ডাউনলোড অপশ্যন আছে, ডাউনলোড ক্লিক কৰি দিব। ডাউনলোড ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেদৰে ডাউনলোড আৰম্ভ হৈ যাব। আৰু কিছু সময়ৰ পিছতে এনেদৰে ডাউনলোড কমপ্লিট হৈ যাব। তাৰপিছত আপোনালোকে ফল্ডাৰটো ধুনীয়াকৈ এনেকৈ অ'পেন কৰি ল'ব। এনেকৈ মোৰ আগতো এটা ডাউনলোড কৰা আছিলে, এনে দুটা ইয়াতে আছে ছেটআপ, আৰু এইটো ছেটআপটো ইয়াৰ পৰা মই ডেস্কটপত লৈ যাম কপি কৰি পেলাই। এইটো ডেস্কটপত নিনিলেও হয়, ইয়াৰ পৰা হয়, তথাপি মোৰ সুবিধাৰ কাৰণে এইটো মই ডেস্কটপত কপি কৰি ল'লোঁ। তাৰপিছত এই ছেটআপটোৰ ওপৰত ডাবল ক্লিক কৰি দিলে হ'ল। ডাবল ক্লিক কৰাৰ পিছত এখন স্ক্ৰীন ওলাব আৰু সেই স্ক্ৰীনখনৰ ইয়াতে ইয়েছ বুটামটোত ক্লিক কৰি দিব। ইয়েছ কৰি দিয়াৰ পিছত ইয়াতে ইনষ্টল অপশ্যনটো আহিছে, ইয়াতে ইনষ্টল অপশ্যনত ক্লিক কৰি দিলে হ'ল। ইনষ্টলিং হৈ আছে। ইয়াতে এইবাৰ দিয়া আছে ষ্টাৰ্ট টেলিপ্ৰাইমত ক্লিক কৰি দিলোঁ। এয়া টেলিপ্ৰাইম ষ্টাৰ্ট হৈ গ'ল। একদম চিম্পল। এয়া ষ্টাৰ্ট হৈ গ'ল। ইয়াৰ পিছত এইবাৰ আমি এপ্লিকেশ্যন ছেটআপ দিয়া আছে, ইয়াতে একচেপ্ট কৰি দিলে হ'ল। একচেপ্ট কৰাৰ পিছত ইয়াত টেলি কাম কৰিব পৰা হৈ গ'লোঁ আমি। ইয়াত কেনেদৰে কাম কৰিব লাগে পিছৰ ভিডিঅ'বিলাকত দেখাম। এইখিনি আছিলে টেলি কেনেদৰে ডাউনলোড কৰা হয়, কেনেদৰে ইনষ্টল কৰা হয় নিজৰ পিচিত, সেইখিনি এই ভিডিঅ'টোত দেখুৱালোঁ। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব।